আমাৰ ৰাজ্য কি দেশ কি বিশ্ব জুৰি এক আলোড়নৰ সৃষ্টি কৰিছে। জুবিন গাৰ্গ কোন হয় আমি আচলতে কোৱাৰ প্ৰয়োজন নাই। এই বিগত দিনকেইটাত যি পৰিৱেশ সৃষ্টি হৈছে তালৈ চালে আমি গম পাওঁ, যি জন আলোড়নৰ সৃষ্টি হৈছে তাতেই গম পোৱা যায় জুবিন গাৰ্গ কি এক সত্তা। গতিকে আমি সেই মহান অসমীয়াগৰাকীয়ে সৰগত স্থান পাওক, তেখেতে ন্যায় পাওক, সেই কামনা কৰিছোঁ। আৰু প্ৰথমবাৰলৈ জীৱনত একেৰাহে কেইবাদিনো কান্দিছোঁ, শাওন খুৱন সকলো হেৰুৱাই পেলাইছোঁ, অকল ময়ে নহয় আমি সকলোৱে। গতিকে এই দুখতে ম্ৰিয়মান হৈ এটি কবিতা শব্দৰে লিখিবলৈ চেষ্টা কৰিছিলোঁ, তেখেতক অশ্ৰুঞ্জলি যাচিবলৈ চেষ্টা কৰিছিলোঁ। কবিতাৰ শিৰোনাম তুমি জি উঠা হে জাতিৰ প্ৰাণ স্পন্দন। আমাৰ তপত চকু লুবৰ দিলোঁ তোমাক, আমাৰ বাকী থকা আয়ুসবোৰ দিলোঁ তোমাক। তুমি জি উঠা হে জাতিৰ প্ৰাণ স্পন্দন। যদিও তোমাৰ বাবে মৃত্যু সহজ, আমাৰ বাবে সেয়া বৰ অসহজ। আমি বিশ্বাস নকৰোঁ তুমি যোৱাৰ কথা, আমি মানি নলওঁ তুমি নোহোৱাৰ কথা। হে সৃষ্টি আৰু কৃষ্টিৰ দুৰন্ত চেতনা, তোমাৰ চিৰ বিদায়ৰ বাতৰিত দিশহাৰা আজি মোক জনতা। উকা হ'ল লুইতৰ দুয়ো পাৰৰ ৰং তুলিকা। হে মহানায়ক, তুৰাৰ পাহাৰৰ চূড়াত সাৰ পোৱা তোমাৰ অমিয়া কণ্ঠটি নদীয়েদি ভটিয়াই ছিংগাপুৰৰ সাগৰত শুই ৰ'ল। পাহাৰৰ পৰা সাগৰলৈ প্ৰসাৰিত তোমাৰ সৃষ্টিৰ দুহাত কোচ খাই গ'ল। জনতা আজি মৌন হৈ ৰ'ল। মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি, বুকুৱে বুকুৱে বাজি ৰ'ল। দহুতি নিজম নিতাল হ'ল, তোমাৰ গানৰ সুৰবোৰ থমকি ৰ'ল। হে হাৰ্টথ্ৰব, প্ৰজন্মৰ এটি কণ্ঠ আছিলা তুমি, সাহসৰ এক অন্য নাম আছিলা তুমি। ঘেণ্টা কাকো খাতিৰ নকৰা এক অভিমানী সত্তা আছিলা তুমি। অসমীয়াৰ স্বাভিমান আৰু অহংকাৰ আছিলা তুমি। অসমীয়াৰ আৱেগ আৰু বিবেক আছিলা তুমি। বতাহ জাকক সাৱটি তুমি বহু দূৰলৈ গুচি গ'লা। ৰ'দ ভাল পোৱাৰ কথা কৈ কৈ তুমি ৰ'দৰ দেশতে বিলীন হ'লা। আন্ধাৰ দিনাখি তুমি এচমকা পোহৰৰ বিজুলী আছিলা। অসমীয়াৰ বুকু ফুটা কৰি হঠাতে নোহোৱা হ'লা, হঠাতে নোহোৱা হ'লা। হে জনকণ্ঠ, তুমি যে উভতি নহা বাটেৰে গুচি গ'লা, সময়বোৰ উকা হৈ পৰিল জানা। তোমাৰ শব্দবোৰেও যেন হেৰুৱাই পেলালে নিজৰেই ঠিকনা। তোমাৰ ছবিবোৰক, তোমাৰ সপোনবোৰক, তোমাৰ গানবোৰক আজি কোনে দিব সান্তনা। অসমীয়া আইৰ তুমি বুকুৰ কলিজাটো আছিলা। ধুমুহাৰ সৈতে যুঁজি যুঁজি তুমি হাৰি গ'লা। এপাহি বকুল ফুলৰ দৰে তুমি সৰি পৰিলা। হঠাৎ যেন গোটেই অসমখনৰে হৃদস্পন্দন বন্ধ হৈ গ'ল। জাতিৰ স্নায়ু বিকল হৈ ৰ'ল। জনতাৰ কণ্ঠ আজি ৰুদ্ধ হ'ল। তুমি ইউকেলিপ্টাছৰ দৰে ওখ হ'ব খুজিছিলা। বাঢ়ি বাঢ়ি আকাশখনকে চোলা। লুইতখন সাৱটি তুমি পানীতেই বিলীন হ'লা। তোমাৰ মৃত্যু হ'ব নোৱাৰে হে সুৰৰ সম্ৰাট, তোমাৰ মৃত্যু হ'ব নোৱাৰে হে শিল্পী প্ৰাণ। তুমি জীয়াই থাকিবা আমাৰ বুকুত চিৰদিন চিৰকাল, এক সুৰীয়া গীত হৈ, এক সুৰীয়া গীত হৈ। ধন্যবাদ।